তার মানে আজি আমাৰ এটো ইলেকশন বুলি নহয় আৰু এটো আমি কো সার্টিফিকেট লব লাগে আৰু এটা আৰু জিকাটো তো 100% জিকা কিন্তু আমি এবাৰ বিচাৰিছো যে আমাৰ ৰেকৰ্ড হ'ব লাগে যোৱাবাৰ আছিল আমাৰ 2019 চনত 3,10,000 ভোটত আমি ৰেকৰ্ড আছিলে কিন্তু তাতকৈ আমি আৰু এবাৰ ডাবল হ'ব লাগে তাৰ মানে কমে এবাৰ 6,00,000 কাৰণ বিৰোধীয়ে নাই বিৰোধী ক'ত আছেনো ক'ত আছে আপোনালোকে পাইছে কতটো পোৱা নাই আপোনালোকে চাওঁ মানে এতিয়া আমি এই অহা ৰিজাল্টটোকে আমি অকল সার্টিফিকেটটোৱে ল'ব বাকী আছে আৰু সন্মিলিত গণশক্তি পাৰ্টি বা মিত্ৰদলে তো আমি তো ইয়াত UPPL আৰু আমাৰ AGP আৰু সন্মিলিত গণশক্তি আমি একেলগে মিলি পেলাই আমি মিত্ৰদলে অসমৰ যিমান চৌধুৰী আছিল চৌধুৰী চিতে আমি জিকিম তেখেতৰ লগত প্ৰতিদ্বন্দ্বী কোন হ'ব পাৰে বুলি কেনেকুৱা হ'ব পাৰে ঈশ্বৰ প্ৰসন্ন হাজৰিকা উঠিব বুলি শুনা হৈছে আমি এইবিলাকতো এনেই নামতে হৈছে কিন্তু পাব্লিকত ক'ৰবাত কাম কৰিব দেখিছে ক'তো নাই দেখা ক'ৰবাত দেখিছে জানো আপোনালোকে আপোনালোকে ক'ৰবাত চাওক আমাক দেখুৱাই দিয়ক ক'ৰবাত কাম এটা কৰিছে নেকি এতিয়া আমাৰ প্ৰগতি এনেকুৱা যে প্ৰগতি হৈছে সেই প্ৰগতিটো আমাৰ গোটেই ৰাইজে এতিয়া দৌৰ নিচিনা লাগি আছে তাৰমানে এতিয়া সুত বৈ আছে এতিয়া এতিয়া কৈছে যে কি আমি মোদীয়ে এতিয়া আকৌ এবাৰ তৃতীয়বাৰ প্ৰাইম মিনিষ্টাৰ হ'ব আৰু অসমত আমাৰ চৌধুৰীটা চিটে আমাৰ মিত্ৰ চৌধুৰীটা চিটে আমি জিকিব কোনো আমাৰ সন্দেহ নাই আজিৰ দিনটো যে ক'বই নালাগে আমি আজি আমাৰ চিলাপথাৰবাসী টাউনত আমি দীপাৱলীৰ দৰে আমি উদযাপন কৰিছোঁ আৰু আশা ৰাখিছোঁ আমি বিপুল ভোটত আমি জিকি আকৌ এবাৰ মোদী চৰকাৰ হ'বৰ বাবে আশা ৰাখিছোঁ ধন্যবাদ আৰু আমাৰ যিটো লখিমপুৰ সমষ্টিৰ আমাৰ যিটো প্ৰধান ছাৰৰ যিটো টিকেট নিশ্চিত আমি আশা ৰাখিছিলোঁ আৰু তার তেওঁলৈ আমি শিলাপথাৰ সেইমতে টিকেট দিয়া হৈছে আৰু যোগ্য ব্যক্তিক টিকেট দিয়া হৈছে পুনৰ এবাৰ মোদী চৰকাৰ আমাৰ 100 তাৰ বাবে আমি আকৌ এবাৰ মোদী চৰকাৰ বিজেপি জিন্দাবাদ আমি গোটেই আমাৰ শিলাপথাৰ মণ্ডলৰ পৰা আমি বহুত আগৰ পৰা আশাবাদী যে তেখেতে টিকেটটো পাবই আপোনালোকে আগৰ পৰাই দেখি আহিছে যে দিন ৰাতি কৰি যেনেকৈ আমাৰ মোদী ডাঙৰীয়াই 18 ঘণ্টা 24 ঘণ্টাৰ ভিতৰত কাম কৰে তেনেকৈ আমাৰ প্ৰধান বৰুৱা ডাঙৰীয়াও আপোনাৰ 18 ঘণ্টাই দিন ৰাতি কাম কৰিয়ে থাকে আৰু আমি ভাবিছোঁ যোগ্য ব্যক্তিয়ে যোগ্য স্থানত আকৌ পুনৰবাৰ চিট পাইছে আৰু আমি তেখেতৰ কাৰণে বহুত সুখী হৈছোঁ যে তেখেতে যে জিকাটো এইটো নিশ্চয় আৰু ইয়াৰ পৰা আমাৰ কোনো সন্দেহ নাই আমি অকল 19 আপোনাৰ ৰিজাল্টৰ কাৰণেহে বাট চাই আছোঁ যিদিনা আমি বাট চাম সেইদিনা আপোনালোকে সকলোৱে গম পাব আমি 100%